ওদালগুৰি জিলাৰ 64 নং পানাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত যি লহৰাবস্তি গাঁও খুদ বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ সমষ্টিত মই আছোঁ। পুনতে মোৰ সহযোগী কেমেৰা পাৰ্চনক এটি দৃশ্য দেখিবলৈ অনুৰোধ জনাম। ইয়াৰ নিশ্চিতৰূপে আপোনালোকে দেখিব পাৰিছে ওদালগুৰি জিলাৰ 64 নং পানাৰী বিধানসভা সমষ্টি তথা বিটিচি ভেৰগাঁও পৰিষদীয় সমষ্টিৰ অন্তৰ্গত এখন গাঁও, যিখন গাঁৱত স্বাধীনতাৰ 74 বছৰে কোনো ধৰণৰ উন্নয়নমূলক আঁচনিয়ে ঢুকি পোৱা নাই, যাৰ পৰিপ্ৰেক্ষিতত অঞ্চলবাসী ৰাইজে ৰাস্তা ঘাট বিভিন্ন চৰকাৰী আঁচনিৰ পৰা বঞ্চিত হোৱাৰ উপৰি বিশেষকৈ যি খোৱা পানীৰ সমস্যাৰে জৰ্জৰিত হৈ আহিছে, তাৰ পৰিপ্ৰেক্ষিততে অঞ্চলবাসী ৰাইজে এনেদৰে যি নিজৰাৰ পানী সেৱন কৰিবলগীয়া হৈছে। কৈত্যময় পৰিৱেশত অৱস্থিত যি নিজৰাময় পানী, সেই পানী স্বাধীনতাৰ 74 বছৰ তেখেতসকলে সেৱন কৰি বিভিন্ন ৰোগত তেখেতলোকে আক্ৰান্ত হৈ আহিছে। পুনতে মই এগৰাকী বাইদেউৰ পৰা কিছু জানিবলৈ চেষ্টা কৰিম। বাইদেউ, কিমান বছৰে এনেকুৱা পানী সেৱন কৰি আহিছে আপোনালোকে? আমি বহুত বছৰৰ পৰা এনেকুৱাই পানী খাই আছোঁ। মানুহে আহে, ইয়াৰ পৰা পানী উঠাই লৈ যায়, গা ধুই চুলি তুলি সোমাই কি কৰবি, উপায়তো নাই, আমি ইয়াৰ পৰাতো খাবই লাগে পানী। আমাৰ ইয়াৰ সুবিধাও নাই, ইয়াতে আমাৰ যে দমকল পুতি ল'বৰ কাৰণে সেইফালে তলত ইমান চিল আছে। আৰু আমাৰ পৰিয়ালটো এখন গাঁৱেই আছে, ইয়াতে গাঁও আছে আৰু দলঙো নাই, ইয়াতে ইমান অসুবিধা। পানী নদীত ভৰ্তি হ'লে পানী সোমাই যায়, সপা লগাল আছে, বস্তা দি সপা লগাই থৈছে, এইটো সিটো দি গোটাই পানী সোমাই। স্থানীয় যে বিধায়ক বিশ্বজিৎ দৈমাৰী লগতে গাঁওবাসীবোৰ কেতিয়াও আপোনালোকক পৰিদৰ্শনৰ কাৰণে আহে নাই? নাই নাই, ইলেকশ্যনৰ আগত আহে আহে যে মোক ভোট দিব লাগে, ইয়াক ভোট দিব লাগে, কাক আমি ভোটটো দিয়ে থাকোঁ। আজিলৈকে আমাৰ কিবা এই ৰেচন কাৰ্ড নাই, আজিলৈ এটা লেট্ৰিন নাই, কিবা নাই, ৰাস্তা নাই, ৰাস্তা নাই, দলং নাই, দলং নাই, নাই ইয়াতে নাই। কথামতে তেখেতসকলে কথা ৰখা নাই? কথা ৰাখে, মানুহ বহুতে মানুহ আহে, চাই যায়, ফটো মাৰি লৈ যায়, নিউজ কৰি লৈ যায়, কিন্তু আজিৰ পৰা সুবিধা হোৱা নাই। এতিয়ালৈকে সুবিধা হোৱা নাই? নাই। কি বিচাৰে আপোনালোকে? সুবিধা লাগে আমাক, আৰু সুবিধাটো কৰি দিব লাগে। এতিয়া ল'ৰা ছোৱালী কিমান অসুবিধা হয়, বানপানী হ'লে স্কুলে খতিয়াই যায়, পৰীক্ষা দিব নোৱাৰে, আৰু এইফালে আমাৰ খোৱা পানীও কেনেকুৱা লেতেৰা, বেমাৰ আজাৰ হ'লে আমি দুখীয়া মানুহ ক'ত পইচা পাই থাকিম বেমাৰ ভাল কৰিবৰ কাৰণে? ইয়াৰ নিশ্চিতৰূপে আপোনালোকে দেখিব পাৰিছে ওদালগুৰি জিলাৰ 64 নং পানাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত যি লহৰাবস্তি গাঁৱৰ পৰিৱেশ মই দেখুৱাইছোঁ। পুনতে এই পৰিৱেশটো মই দেখুৱাইছিলোঁ যেনেদৰে কৈত্যময় পৰিৱেশত অৱস্থিত যি নিজৰা পানী সেৱন কৰি বিভিন্ন ৰোগত আক্ৰান্ত হৈ আহিছে। আৰু এগৰাকী দাদাৰ পৰা মই দাদাৰ পৰা মোক কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম। কিমানমান পৰিয়াল আছে দাদা? আমাৰ ইয়াতে 40 ঘৰ আছে ইয়াতে, আমাৰ বহুত কষ্ট, আমাৰ কষ্ট মস্ত এনে পাৰ হয়, তাৰপিছত কিছুমান টাইমতে নদী পাৰ হ'ব নোৱাৰে, এনে থাকি থাকিব লগা হয়, বজাৰ খোলা যাব নোৱাৰে, দোকান যাব নোৱাৰে। এম্বুলেঞ্চ আহিবতো ৰাস্তাই নাই, ইয়াতে আহিবই নোৱাৰে, এনে ট্ৰেক্টৰ চেক্টৰ হাল মাৰিব আহিব পাৰে, বাকী গাড়ী আহিব নোৱাৰে। ইয়াতে আপোনালোকৰ সমস্যাৰ বিষয়ে আপোনালোকৰ জনপ্ৰতিনিধি বিশ্বজিৎ দৈমাৰীক কেতিয়াবা জনাইছেনে, অৱগত কৰিছেনে? বহুত জনাইছোঁ আমি, তাতে যাই অফিচত যায়ো জনালোঁ, এনে সাংবাদিক মাতি দেখালোঁ, তথাপি আজিকালি হোৱা নাই আৰু কোনো ধৰণৰ গুৰুত্ব দিয়া নাই। বিশেষকৈ আপোনালোকৰ যে খোৱা পানীৰ সমস্যা, পানী যোগান আঁচনিৰ কাৰণে কিবা কৈছিল নেকি বিশ্বজিৎ? এইগিলাতো কোৱাই নাই কোনো ধৰণৰ। ইলেকশ্যনৰ আগত আহে নে নাই? আহিছে, বহুত আহিছে, লাগে আৰু এনেকুৱা পানীৰ কাৰণে আৰু দলঙৰ কাৰণে আমাৰ এতিয়াই অসুবিধাটো, ৰাস্তা নাই কি নাই, স্কুল আছে, স্কুলত আহিবা কিমান কষ্ট হয় চলি বুলি, এতিয়া আৰু বানপানী হ'লে আহিব নোৱাৰে। ধন্যবাদ। এনেদৰে বিভিন্ন সমস্যাৰে জৰ্জৰিত এখন গাঁও, তেখেতসকলে এই সমস্যাটো পৰিত্ৰাণ পোৱাৰ হেতুকে তেখেতসকলে দাবী জনাইছে, কিন্তু আমাৰ এই প্ৰতিবেদন প্ৰত্যক্ষ কৰাৰ পিছত বিভাগে তথা জনপ্ৰতিনিধিয়ে কি ব্যৱস্থা লৈ সেয়াহে লক্ষণীয় হ'ব।